আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed আৰু D.EL.Ed এন্ট্ৰেন্সৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ বিষয় সেয়া হৈছে সাষ্টেইনেবল ডেভেলপমেণ্ট আৰু ইয়াৰ গ'লছসমূহৰ বিষয়ে এই বিষয়ে আমাক এগৰাকীয়ে কমেণ্ট কৰিছিল আৰু বহুতে কৈ আছে যে সায়েন্স আৰু ইংলিছৰো আনিব লাগে কোৱেশ্চন আনসাৰ মই সেয়াও আনিম কিন্তু আজি ভিডিঅ'টো বেছি দীঘল হৈ যাবৰ কাৰণে কেৱল এটা টপিকে আমি ইনক্লুড কৰিছোঁ আৰু লগতে তাৰ MCQ বিলাকো আমি ইয়াতে বিভিন্ন পৰীক্ষাত অহা সন্নিৱিষ্ট কৰিছোঁ আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক যথেষ্টখিনি উপকৃত কৰিব আৰু এই বিষয়টো এনেকুৱা এটা বিষয় হয় কেৱল আপোনালোকৰ B.Ed D.EL.Ed এন্ট্ৰেন্স বুলি নহয় যিকোনো ধৰণৰ পৰীক্ষাতে আহে আৰু বহুত দৰকাৰী সেইকাৰণে এই বিষয়ে জনাটো বহুত প্ৰয়োজনীয় আজি আমি আৰম্ভ কৰোঁ প্ৰথমতে আমি সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছবিলাক জনাৰ আগতে সাষ্টেইনেবল ডেভেলপমেণ্ট মানে কিনো জানি লওঁ এনেকুৱা ধৰণৰ আমাৰ ডেভেলপমেণ্ট বা উন্নয়ন যিটো উন্নয়নে কি হ'ব আমাৰ বৰ্তমান প্ৰজন্মৰ যিবিলাক অভাৱ সেইসমূহ পূৰণ কৰাৰ লগতে যাতে ভৱিষ্যত প্ৰজন্মৰ অভাৱসমূহ পূৰণৰ ক্ষেত্ৰত কি নকৰে কোনো ধৰণৰ বাধাৰ সৃষ্টি নকৰে তেনেকৈ আমি যেতিয়া উন্নয়ন কৰিম তাকে কোৱা হয় বহনক্ষম উন্নয়ন বা সাষ্টেইনেবল ডেভেলপমেণ্ট যাতে আমাৰ ফিউচাৰ কি হৈছে উইদাউট কম্প্ৰমাইজিং দ্য নিডছ অফ দ্য প্ৰেজেণ্ট জেনেৰেশ্যন কি হয় আমাৰ যাতে ফিউচাৰ জেনেৰেশ্যনো আমাৰ কি নহয় মানে নিডবিলাক তেওঁলোকে যাতে পোৱাত অসুবিধা নহয় তো সেইটোৱেই হৈছে আমাৰ কি সাষ্টেইন হৈ থাকে যাতে আমি যিবিলাক ৰিচোৰ্চেছ এণ্ড অপৰচুনিটিছ পাইছোঁ সেইখিনি আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে যাতে সাষ্টেইন হৈ থাকে সেয়াই হৈছে সাষ্টেইনেবল ডেভেলপমেণ্ট আৰু এই যিটো ডেভেলপমেণ্টৰ যিটো কনচেপ্ট হয় সাষ্টেইনেবল ডেভেলপমেণ্টৰ সেইটো ব্ৰুটলেণ্ড ৰিপৰ্টত 1987ত তাতে প্ৰকাশ পাইছিল 1987 ব্ৰুটলেণ্ড ৰিপৰ্ট লিখাই আছে ইয়াতে দ্য ব্ৰুটলেণ্ড ৰিপৰ্ট ইন 1987 কইন দ্য কনচেপ্ট এইটো এটা কেতিয়াবা কুৱেশ্যনত আহে ইয়াৰ পাছতে যদি চাওঁ কি কনচেপ্ট বা মূল বিষয়নো কি আমাৰ সাষ্টেইনেবল ডেভেলপমেণ্টৰ সেয়া হৈছে ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি আমাৰ ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি মানে কি হৈছে আমাৰ যিবিলাক জেনেৰেশ্যন আহিবলগীয়া প্ৰজন্ম সেই প্ৰজন্মবিলাকেও কি হৈছে ছেম ৰিচোৰ্চেছ আৰু অপৰচুনিটিছ পায় যিবিলাক আমি পাই আছোঁ ইয়াতে ইংলিছতো লিখা আছে এনচিয়ৰিং ডেট ফিউচাৰ জেনেৰেশ্যনছ হেভ এক্সেছ দ্য ছেম ৰিচোৰ্চেছ এণ্ড অপৰচুনিটিছ এজ দ্য প্ৰেজেণ্ট জেনেৰেশ্যন আমি পোৱাৰ দৰে সিহঁতেও যাতে পায় সেইটোকে কোৱা হৈছে কি কনচেপ্ট অফ সাষ্টেইনেবল ডেভেলপমেণ্ট হুইচ ইজ আমাৰ ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি নেক্সটটো কৈছে আমাৰ ইণ্টিগ্ৰেশ্যন অফ 3 পিলাৰ্ছ সাষ্টেইনেবল ডেভেলপমেণ্ট আমাৰ 3টা পিলাৰ লগ লাগিছে ইণ্টিগ্ৰেট হৈছে সেইকেইটা ইয়াতে দিয়া আছে এনভাইৰনমেণ্টেল এটা হৈছে ছ'চিয়েল আৰু এটা হৈছে ইকনমিক ইয়াতে এনভাইৰনমেণ্টেল প্ৰটেকশ্যন এণ্ড এনহেঞ্চমেণ্ট ছেকেণ্ডটো দিছে ইকনমিক ডেভেলপমেণ্ট আৰু থাৰ্ডটো হৈছে ছ'চিয়েল প্ৰগ্ৰেছ তো ইয়াতে দিছে সাষ্টেইনেবল ডেভেলপমেণ্টৰ পিলাৰ্ছ হয় এইকেইটা কেতিয়াবা এইটো কুৱেশ্যন আহে আমাৰ MCQ আকাৰে নেক্সটটো এতিয়া আমাৰ গ'লছবিলাক চাম আমি অলৰেডি গম পালোঁ যে কেইটা গ'ল আছে 17টা টোটেল গ'লছ আছে এডাপ্টেড বাই অল UN মেম্বাৰ্ছ ইন 2015 এতিয়া আগতে আমাৰ সেইটো বাৰু কম বাৰু কি হয় তাৰপিছত আমাৰ যিমানবিলাক UN আমাৰ মেম্বাৰ ষ্টেট আছে গোটেই মেম্বাৰ ষ্টেটবিলাকে এইটো গ'ল আমাৰ এডাপ্ট কৰিছে কেতিয়া 2015ত এনেকুৱা নহয় যে ডেভেলপ কাণ্ট্ৰি ডেভেলপিং কাণ্ট্ৰি এনেকুৱা ধৰণৰ কোনো কেটেগৰাইজ নাই অল UN মেম্বাৰ্ছ এডাপ্টেড দিছ 17 গ'লছ ইন 2015 আৰু দে ৰিপ্ৰেজেণ্ট এ গ্ল'বেল কল টু একশ্যন এইটো এটা কুৱেশ্যন আকাৰো আহে এইবিলাক কি হয় গ্ল'বেল কল টু একশ্যন কিহৰ কাৰণে টু এণ্ড পভাৰ্টি নাইকিয়া কৰিবৰ কাৰণে প্ৰটেক্ট দ্য প্লেনেট আমাৰ প্লেনেটটো প্ৰটেক্ট কৰিবৰ কাৰণে লগতে এনচিঅ'ৰ প্ৰস্পেৰিটি এণ্ড পিচ ফৰ অল বাই 2030 2030 চনলৈকে এইটো টাৰ্গেট হয় যে 30 চনৰ ভিতৰত আমাৰ পভাৰ্টি নাইকিয়া কৰা প্ৰস্পেৰিটি পিচ সকলোৱে যাতে পায় লগতে আমাৰ কিছু এনভাইৰনমেণ্টটো আমাৰ প্লেনেটটো প্ৰটেক্ট কৰা এইবিলাক হৈছে কিছুমান আমাৰ গ'লছ হয় কল টু একশ্যন ইয়াতে 17টা গ'ল আছে 2015ত হৈছিল UN মেম্বাৰবিলাকৰ দ্বাৰা 2030 হৈছে টাৰ্গেট দিয়ে এইকেইটা হৈছে ইম্পৰ্টেণ্ট হয় এতিয়া আমাৰ তাৰ আগতে যেতিয়ালৈকে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ তাৰ আগত আছিল মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ তেতিয়া কেৱল মাত্ৰ 8টাহে গ'লছ আছিল দেই 8টা গ'লছ আছিল আৰু লগতে টাৰ্গেট আছিল এষ্টাব্লিছ বাই দ্য UN ইন 2000 এইম টু বি মেড বাই 2015 কভাৰিং পভাৰ্টি এডুকেশ্যন জেণ্ডাৰ ইকুৱেলিটি হেল্থ এণ্ড মোৰ ইয়াতে 8টা গ'ল কভাৰ কৰিছিল আৰু সেই মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ বা MDGটোকে আমাৰ ছাকচিডেড দ্য MDG ইন 2016 তাৰপিছত এইটো নামটো কি দিয়া হ'ল সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ দিয়া হ'ল ইয়াৰে যদি চাওঁ গ'লছবিলাকৰ 17টা গ'লছ যদি আপোনালোকৰ মনতো নাথাকে কেইটামান কিন্তু মনত ৰখাটো অতি দৰকাৰী প্ৰথমটো হৈছে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল নাম্বাৰ 1 নো পভাৰ্টি ছেকেণ্ডটো হৈছে জিৰ' হাংগাৰ থাৰ্ডটো হৈছে গুড হেল্থ এণ্ড ৱেলবিং 4 হৈছে কোৱালিটি এডুকেশ্যন এইটো ইম্পৰ্টেণ্ট হয় যিটো আপোনালোকে এডুকেশ্যন ৰিলেটেড এক্সাম দিব 5টো হৈছে জেণ্ডাৰ ইকুৱেলিটি এই কিন্তু 5টা যিটো হয় মানুহৰ লগত ৰিলেটেড বাকী ধৰি লোৱা আপোনাৰ ক্লিন ৱাটাৰ চেনিটেশ্যন এনভাইৰনমেণ্টৰ লগত হ'ব পাৰে তেনেকুৱা এই প্ৰথম 5টা আমাৰ পিপলৰ লগত ৰিলেটেড হয় সেইটো মনত ৰাখি ল'ব নেক্সটটো আমাৰ আছে 17টো চাব পাৰে আৰু ক্লাইমেট একশ্যন SDG 13 হয়
17টো হৈছে পাৰ্টনাৰশ্বিপছ ফৰ দ্য গ'লছ আপোনালোকে ভালদৰে এটা নিমনিক বনাই ল'ব আপোনাৰ নিজৰ সুবিধাৰ অৰ্থে যেনেকৈ আপুনি মনত ৰাখিবলৈ সুবিধা পায় তেনেকৈ ৰাখিব নেক্সটটো আমাৰ ইয়াতে দি দিছোঁ আকৌ সেই একেখিনিকে দিয়া আছে তাৰ পাছতে আমি এটা কুৱেশ্যন লৈছোঁ এই কুৱেশ্যনটো এবাৰ APSC আহিছিল প্ৰিলিমছত তাতে কৈছে কি হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্টছ আৰ ট্ৰু এবাউট ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ কোনটো শুদ্ধ সুধিছে প্ৰথমটো ষ্টেটমেণ্টত কৈছে SDGs also known as the global goals were adopted by the United Nations in 2015 আমি প্ৰথমতেই কৈছোঁ যে ইউনাইটেড নেশ্যনছে এডাপ্ট কৰিছিল 2015 চনত এইটো একেবাৰে শুদ্ধ ষ্টেটমেণ্ট হয় ষ্টেটমেণ্ট নম্বৰ 2ত কৈছে ইট ৱাজ এ ইউনিভাৰ্চেল কল টু একশ্যন টু এণ্ড পভাৰ্টি প্ৰটেক্ট দ্য প্লেনেট এণ্ড এনচিয়ৰ ডেট বাই 2030 অল পিপুল এনজয় পিচ এণ্ড প্ৰস্পেৰিটি এইটো যে একেবাৰে তাৰ পৰা উঠাই দিছে যেনেকৈ আছে তেনেকৈ আমি কি কৈছিলোঁ এইটো এটা কি হয় এইটো কল টু একশ্যন দে ৰিপ্ৰেজেণ্ট এ গ্ল'বেল কল টু একশ্যন টু এণ্ড পভাৰ্টি প্ৰটেক্ট দ্য প্লেনেট এণ্ড এনচিয়ৰ প্ৰস্পেৰিটি এণ্ড পিচ ফৰ অল বাই 2030 ভিতৰত এই গোটেইকেইটা এচিভ কৰাৰ কি আছিল এইম আছিল এইটো এটা আমি গম পালোঁ যে শুদ্ধ হয় ৰাইট ষ্টেটমেণ্ট হয় ষ্টেটমেণ্ট নম্বৰ 3ত কৈছে দ্য 17 SDGs আৰ ইণ্টিগ্ৰেটেড দে ৰিকগনাইজ ডেট একশ্যন ইন ওৱান এৰিয়া উইল এফেক্ট আউটকামছ ইন আদাৰ্ছ এটা এৰিয়াৰ একশ্যনে কি কৰিব অন্য এটা এৰিয়াক এফেক্ট কৰিব সেইটো হয়েই আৰু লগতে কৈছে ডেভেলপমেণ্ট মাষ্ট বেলেঞ্চ ছ'চিয়েল ইকনমিক এণ্ড এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি সেই যে আমি তিনিটা পিলাৰৰ কথা কৈছিলোঁ ছ'চিয়েল ইকনমিক এণ্ড এনভাইৰমেণ্টেল সেইটো কৈছে ডেভেলপমেণ্ট মাষ্ট বি বেলেঞ্চ সেই তিনিটাৰ মাজতে কি হ'ব লাগিব বেলেঞ্চ হ'ব লাগিব তো এইটো এটা আমি গম পালোঁ ৰাইট ষ্টেটমেণ্টেই হয় নেক্সটটো কৈছে নম্বৰ 4 ষ্টেটমেণ্টত দ্য SDGs আৰ ডিজাইন টু এণ্ড পভাৰ্টি হাংগাৰ এইডছ এণ্ড ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন এণ্ড গাৰ্লছ আমি অলৰেডি গম পালোঁ 1 and 2 পভাৰ্টি আৰু হাংগাৰ হয় নেক্সটটো কৈছে এইডছ আৰু ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন এতিয়া আমি চাওঁ এইডছটো যেতিয়া আমি চাওঁ SDG নম্বৰ 3ত আমাৰ গুড হেল্থ এণ্ড ৱেলবিং আছে তাতে সোমাব আৰু যিটো আমাৰ জেণ্ডাৰ ইকুৱেলিটিৰ কথা আছে SDG 5 তাতে আমাৰ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন এণ্ড গাৰ্লছ সোমাব তেতিয়াহ'লে আমি গম পালোঁ যে 1 2 3 4 অল দ্য ষ্টেটমেণ্টছ আৰু কি হ'ব কাৰেক্ট হয় তো সেইকাৰণে অপশ্যন নম্বৰ C ইজ দ্য ৰাইট ওৱান 1 2 3 and 4 নেক্সটটো কুৱেশ্যন কৈছে হোৱাট ইজ দ্য মেইন এইম অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট মেইন এইমটো সুধিছে ইয়াৰ অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান মিটিং প্ৰেজেণ্ট নিডছ উইদাউট কম্প্ৰমাইজিং ফিউচাৰ জেনেৰেশ্যনছ এইটো অলৰেডি ক'লোৱে আগৰ কৈ নাথাকোঁ আৰু দেই কুৱেশ্যন নম্বৰ 2টোত কৈছে হুইচ অফ দ্য ফলোইং ইজ এ কি প্ৰিন্সিপল অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট এইটো আমি জানো ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি কৈছোঁৱে যে আমি পোৱা যিখিনি অপৰচুনিটিজ বা ৰিচোৰ্চেছ যাতে আমাৰ ফিউচাৰ জেনেৰেশ্যনো পায় সেইটোৱে হৈছে ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি কুৱেশ্যন নম্বৰ 3 হুইচ অফ দ্য ফলোইং ইজ নট ওৱান অফ দ্য 3 মেইন পিলাৰ্ছ অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট তিনিটা পিলাৰৰ ভিতৰত কোনটো নহয় সুধিছে আমি গম পাওঁ ইকনমিক হয় ছ'চিয়েল হয় এনভাইৰমেণ্টেল প্ৰটেকশ্যনো হয় নহয় কোনটো অপশ্যন নম্বৰ ডি মিলিটেৰী এক্সপানশ্যন সেই পিলাৰটো আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্টত নাই নেক্সটটো কৈছে কুৱেশ্যন নম্বৰ 4 দ্য কনচেপ্ট অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট ৱাজ পপুলাৰাইজ ইন হুইচ ৰিপৰ্ট এইটো অলৰেডি আমি কৈ আহিছোঁ এয়া হৈছে অপশ্যন নম্বৰ চি ব্ৰুটলেণ্ড ৰিপৰ্ট কুৱেশ্যন নম্বৰ 5 হোৱাট ডাজ দ্য টাৰ্ম কাৰ্বন ফুটপ্ৰিণ্ট ৰেফাৰ্ছ টু কাৰ্বন ফুটপ্ৰিণ্টে কি বুজাই সুধিছে ইয়াৰে অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান দ্য টোটেল গ্ৰীণ হাউচ গেছ এমিশ্যন কজড বাই এন ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন এটা আমি গ্ৰীণ হাউচ গেছবিলাক কি আপোনালোকে মনত ৰাখি ল'ব আমি ইণ্ডিভিজুৱেল হিচাপে নাইবা ব্যক্তিয়ে নাইবা সংগঠনে কিমানবিলাক আমাৰ গ্ৰীণ হাউচ গেছ এমিশ্যন কৰিছে সেইটোকে কিবা হয় কি বুলি কাৰ্বন ফুটপ্ৰিণ্ট নেক্সটটো কৈছে কুৱেশ্যন নম্বৰ 6 এজেণ্ডা 21 ইজ ৰিলেটেড টু এজেণ্ডা 21 কিহৰ লগত সম্পৰ্কিত সুধিছে সেয়া অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান এ গ্ল'বেল একশ্যন প্লান ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট এজেণ্ডা 21 তেতিয়াহ'লে এনেকুৱা এটা প্লেন হয় গ্ল'বেল একশ্যন প্লান যিটো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ লগত সম্পৰ্কিত কুৱেশ্যন নম্বৰ 7 ইয়াতে এইটো এটা আহিছিল অলৰেডি B.Ed এণ্ট্ৰেঞ্চত সেইকাৰণে মই এইটো তেনেকৈ উঠাই দিছোঁ হুইচ এমাং দ্য ফলোয়িং ইজ দ্য অফ দ্য আটমষ্ট ছিগনিফিকেঞ্চ ইন দ্য ডাইনেমিক্স অফ ৰিচোৰ্চ মেনেজমেণ্ট ডেট ৱাজ কইণ্ড ইন দ্য ব্ৰুটলেণ্ড কমিশ্যন ৰিপৰ্ট এতিয়া ব্ৰুটলেণ্ড কমিশ্যন ৰিপৰ্টত কোনটো ধৰণৰ ছিগনিফিকেঞ্চ ডাইনেমিক ৰিচোৰ্চ মেনেজমেণ্টৰ কথা কোৱা হৈছিল বুলি সুধিছে এইটো আমি জানোৱে সেয়া হৈছে আমাৰ অপশ্যন নম্বৰ চি ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা কোৱা হৈছিল কুৱেশ্যন নম্বৰ 8 আছে হুইচ অফ দ্য ফলোয়িং ইজ এ গ'ল অফ ইউনাইটেড নেশ্যনছ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ কোনটো গ'ল আমাৰ হয় সুধিছে ইয়াতে গ'লছবিলাক দিয়া আছে আপোনালোকে গ'লছবিলাক পঢ়িব তাৰে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান এণ্ড পভাৰ্টি ইন অল ইটছ ফৰ্ম পভাৰ্টি এণ্ড কৰাটো আমাৰ কি ছাষ্টেইনেবল ডেভেলপমেণ্টৰ গ'লছ হয় বাকীবিলাক আমাৰ কথা দিছে এইটো ইনক্ৰিজ অইল প্ৰডাকশ্যন এইবিলাক আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছত নাই কুৱেশ্যন নম্বৰ 9 ইন হুইচ ইয়েৰ দ্য SDGs এডাপ্টেড বাই দ্য ইউনাইটেড নেশ্যনছ এইটো আমি অলৰেডি গম পাওঁৱেই হৈছে অপশ্যন নম্বৰ বি 2015 নেক্সটটো কৈছে কুৱেশ্যন নম্বৰ 10 দ্য টাৰ্গেট ইয়েৰ টু এচিভ দ্য SDGs সেয়া হৈছে অপশ্যন নম্বৰ বি 2030 আমি SDGবিলাক আমাৰ টাৰ্গেট আছিল এচিভ কৰাৰ 11ত আছে হুইচ অফ দ্য ফলোয়িং ইজ গ'ল 1 অফ SDG গ'ল 1টো কি সুধিছে সেয়া হৈছে আমাৰ কি নো পভাৰ্টি
নেক্সট তো কৈছে আপোনালোকে এনেকৈ কুৱেশ্যন আকাৰে দি দিছোঁ যাতে আপোনালোকৰ মনত ৰাখিবলৈ সুবিধা হয় বাকীবিলাক আপোনালোকে মনত ৰাখিব হুইচ SDG প্ৰমোট জেণ্ডাৰ ইকুৱেলিটি কোনটো আমাৰ জেণ্ডাৰ ইকুৱেলিটিৰ কথা কৈছিলে অপশ্যন নম্বৰ বি গ'ল 5 আমি ইয়াতে গ'ল 1 2 5 চাই ল'ব ভালকৈ এবাৰ মনত ৰাখি ল'ব মই কৈছোঁ যে 5টামান এটলিষ্ট হ'লেও আপোনালোকে মনত ৰাখিব 1 টু নো পভাৰ্টি 2 টু জিৰ' হাংগাৰ আৰু আমাৰ কি আছিলে জেণ্ডাৰৰ কথা আছিলে ক'ত 5 নম্বৰত আছিলে তাৰ পাছতে কাৰ্বন ফুটপ্ৰিণ্ট তাৰপিছতে আহিলে কুৱেশ্যন নম্বৰ 13 এইটোও আহিছিলে এবাৰ কুৱেশ্যন পেপাৰত এখন B.Ed.ৰে হুইচ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল ফ'কাছেছ অন কোৱালিটি এডুকেশ্যন এইটো অলৰেডি কৈছোঁৱেই যে SDG 4 হৈছে আমাৰ কিহৰ লগত ৰিলেটেড হয় কোৱালিটি এডুকেশ্যনৰ লগত ৰিলেটেড হয় নেক্সটটো ইয়াতে মেচ কৰিব দিছে ইয়াতে ভালদৰে পঢ়িব দেই ইয়াতে কৈছে যে ছ'চিঅ' ইকনমিক চেলেঞ্জ বুলি দিছে দেই এণ্ড ইটছ কৰেছপণ্ডিং এতিয়া চেলেঞ্জ ইয়াতে মিলাবলৈ মানে চেলেঞ্জটোহে মিলাবলৈ দিছে এতিয়া জেণ্ডাৰ ইনইকুৱেলিটিৰ লগত কোনটো চেলেঞ্জ ৰিলেটেড হ'ব তেনেকুৱাকৈ আপোনালোকে ভালদৰে পজ কৰি চাব পজ কৰি চাই দেখিব যে আমাৰ যদি এ হয় এই অপশ্যনটোৰ লগত আমাৰ 3 মিলিছে 3 হৈছে আমাৰ জেণ্ডাৰ ইকুৱেলিটি এতিয়া জেণ্ডাৰ ইনইকুৱেলিটি হ'বলৈ কি হ'ব আমাৰ SDG আমাৰ নাম্বাৰ কি হ'ব 5 হ'ব জেণ্ডাৰ ইকুৱেলিটি তাৰপিছত কৈছে ইউথ আনএমপ্লয়মেণ্ট ইউথ এমপ্লয়মেণ্ট আমাৰ চেলেঞ্জ হয় দেই সেই চেলেঞ্জৰ লগত কোনটো SDG মিলিব সেইটোৱে সুধিছে আমাক তো বিটো যদি চাওঁ বিটো 4 গ'ল হ'ব 8 ডিচেণ্ট ৱৰ্ক এণ্ড ইকনমিক গ্ৰ'থৰ লগত মিলিব আমাৰ সেইটো আনএমপ্লয়মেণ্টটো নেক্সটটো কৈছে কি ইনএডিকুৱেট হেল্থ কেয়াৰ আমাৰ হেল্থৰ লগত যিটো আছিলে সেইটো হ'ব C2 আমাৰ কি আছে আমাৰ নম্বৰ ক'ত আছে C2 গুড হেল্থৰ কথা আছে অপশ্যন নম্বৰ 2ত আছে গ'ল 3 গুড হেল্থ এণ্ড ৱেল বিং তাৰপিছত ডিত আছে ফুড ছিকিউৰিটি যদি হয় আমাৰ কি হ'ব আমাৰ হাংগাৰ লগত ৰিলেটেড হ'ব তো 1 হ'ব গ'ল 2 0 হাংগাৰ তো তেনেকৈ মিলাবলৈ দিছিলে এইটো আপোনালোকে কেনেকৈ দিছে সেইটো চাই ল'ব ভালকৈ এবাৰ পজ কৰি নেক্সটটো সেই একেধৰণে খালি ইয়াতে গ'লছবিলাক সুধিছে ছাষ্টেইনেবল গ'ল আৰু ইয়াৰ ডেছক্ৰিপশ্যনবিলাক এতিয়া SDG 7 আমি জানিব লাগিব 7 মানেনো কি 7ত আমাৰ কি আছিলে 7ত আছিলে এনচিঅ'ৰ এক্সেছ টু এফৰ্ডেবল ৰিলায়েবল ছাষ্টেইনেবল এণ্ড মডাৰ্ণ এনাৰ্জি তাৰপাছত 12 দিছে 12টো অলৰেডি যেনেকৈ আছে সেইটোৱে হয় প্ৰমোট ছাষ্টেইনেবল এগ্ৰিকালচাৰ এণ্ড ৰেছপনচিবল কনজাম্পশ্যন অফ প্ৰডাকশ্যন সেইটোৱে হয় তাৰপৰা SDG 13 যিটো দিছে 13টো আমি যদি চাওঁ সেইটো হৈছে 3 হ'ব যিটো অপশ্যন নম্বৰ আমাৰ 13ত কি হ'ব SDG C হ'লে এইটো হ'ব টেক আৰ্জেণ্ট একশ্যন টু কম্বেট ক্লাইমেট চেঞ্জ এণ্ড ইটছ ইম্পেক্ট এইকেইটা শুদ্ধকেই দিয়া আছে SDG আমাৰ 15 যদি চাওঁ 15টো কি 3 নম্বৰটোৱে আছে প্ৰটেক্ট ৰিষ্ট'ৰ এণ্ড প্ৰমোট ছাষ্টেইনেবল ইউজ অফ টেৰেষ্ট্ৰিয়েল ইক'চিষ্টেমছ মানে এইকেইটা যেনেকৈ আছে তেনেকৈ হয় অপশ্যন নম্বৰ 2 হ'ব A1 B2 C4 D3 শুদ্ধই হৈ আছে ইয়াতে আমাৰ আপোনালোকে এইটো মনত ৰাখিব SDG 13টো কি হয় মনত ৰাখিব সেইটো হৈছে আমাৰ ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড হয় তেনেকুৱা কিছুমান কেইটামান বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ জেণ্ডাৰ ইকুৱেলিটি হ'ব পাৰে নাইবা আমাৰ এডুকেশ্যন ৰিলেটেড যিটো হয় সেইটো তেনেকুৱা কিছুমান SDG বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকে কিবা কৰি হ'লেও মানে নিমনিক বনাই নাইবা প্ৰথমৰ কেইটামান বা লাষ্টৰ ফালৰ পৰা মনত ৰাখিবলৈ ট্ৰাই কৰিব তো এইখিনি আছিল আজি কুৱেশ্যন আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে অলপ হ'লেও কিছু শিকিব পাৰিছে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে আপোনাৰ বন্ধু বান্ধৱীকো শ্বেয়াৰ কৰিব নেক্সট মই আপোনালোকৰ কাৰণে ছায়েন্স আৰু ইংলিছৰ ভিডিঅ' আনিম আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি থেংক ইউ ফৰ ৱাচিং